নমস্কাৰ জনাইছোঁ সকলোকে। আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক সকলো ভালে কুশলে আছে। ময়ো বাৰু ভাল বেয়াৰ মাজতে আছোঁ। আজি মই আপোনালোকক ক'ম, মানে আপোনালোকে থাম্বনেইলটো চাই গম পাইছে যে কেনেকুৱা ধৰণৰ হ'ব। আপোনালোকে চাগে ভাবিছে ইমান পঢ়া শুনা ছোৱালী হৈ কিনে আত্মাই ওপৰত বিশ্বাস কৰে নেকি। আচলতে মই আপোনালোকক কোৱা আত্মা মানে ভূত বা এনেকৈ অশৰীৰ কিবা সেনেকৈ মই দেখা নাই বাৰু। কিন্তু যিহেতু আপোনালোকে গম পাইছে মোৰ হাজবেণ্ড ঢুকাইছে, মানে কি হয়, তেওঁ ঢুকোৱাৰ পিছত প্ৰায় মানুহে কয় ন, যোনবোৰ কথা ভাবা যায় সেইবোৰ কথা সপোনত দেখা যায়। আচলতে কিছুমান কথা নভবাকৈও সপোনত দেখা পোৱা যায়, কাৰণ মই সেনেকৈ দেখিছোঁ। মই আপোনালোকক কৈ আছোঁ, যেতিয়া মোৰ হাজবেণ্ড ঢুকালে তাৰপিছত এনেকৈ প্ৰায় এতিয়া সপোনত দেখি থাকোঁ মই। এদিন মই তেওঁক দেখিলোঁ, সেইটো মানে মই তাক দেখিলোঁ, তাই আহিছে আমাৰ যোনটো ৰুমত আমি থকা আছিলোঁ, এতিয়াও থাকোঁ বাৰু মই সেইটো ৰুমতে, সেইটো ৰুমলৈকে তাই আহিছে। আহি বিছনাখনত বহিছে মোৰ ওচৰত, মই আছোঁ। তাৰপিছত মই যিহেতু প্ৰেগনেণ্ট আছিলোঁ, তাই ঢুকোৱাতে প্ৰেগনেণ্ট আছিলোঁ, তেতিয়াও বাৰু মই গুণ তেতিয়ালৈ জন্মা নাই, যেতিয়া সকলোকে দেখিছিলোঁ। তাই আহিছে, আহি কিনে মোৰ পেটত হাতখন মানে ফুৰাই কিনে চাইছে। তাৰপিছত কোনে ন মানে কি কৰিছে, কি কৰোঁতে তেওঁ মানে এনেকুৱা এটা হাঁহি মাৰিছিল ন। তাৰপিছত মানে বহুত বেছি বেয়া লাগিছে মোৰ হাৰ্টা উঠি, তেওঁ বহুত হাতা আছিল আমাৰ বেবীটোক লৈ, বহুত কিবাকিবি ভাবিছিল তেওঁ। মই কিন্তু সেইবোৰ ভবা নাছিলোঁ যে তেওঁ সপোনত দেখিম তেওঁ এনেকৈ আহিব, কিন্তু সেইটো কথা সেইদিনা সেনেকৈ মই নভবাকৈ তেওঁক দেখিলোঁ, সেনেকৈ গ'ল। তাৰে আৰু দুমাহমান পিছত আৰু এদিন দেখিলোঁ, সেইদিনা তেওঁ আহিছে, আহি কিনে সেইদিনা আমাৰ ৰুমটোতে দেখিছোঁ তেওঁক। আহি কিনে মোক তেওঁ মোবাইলটো বিচাৰিছে, কি হৈছে, তেওঁ যোনদিনা গুৱাহাটীত নিছিল তেওঁক, সেইদিনা ভাই মানে তেওঁ ভাইকে আহোঁতে তেওঁ মোবাইলটো চাৰ্জ নাছিল কাৰণে ঘৰত লৈ আহিছিল মোবাইলটো, মানে গুৱাহাটীত নিয়াৰ আগতে ভাইকে ঘৰত আহিছিল। সাৰথিত যেতিয়া আনিলে তেতিয়া ঘৰত আহিছিল, গুৱাহাটীত যোৱাৰ আগত তেওঁ মোবাইলটো লৈ আহিছিল ঘৰত, ঘৰত আনি থৈ গ'ল। তাৰপিছত তেওঁ যেতিয়া গুৱাহাটী নিব তেওঁ ওলাইছিল সাৰথিৰ পৰা, তেতিয়া তেওঁ বোলে মোবাইলটো বিচাৰিছিল, তেওঁ মানে কথা ক'ব কাৰণে ইংগিতা দি পেলাই ভাইকক মোবাইলটো খুজিছিল, মানে কিবা চাগে ক'লে হয়, মোকে হওক বা কাবাকে হওক এনেকৈ চাগে ক'লে হয়, মানে যোনদিনা এইটো সপোনটোৰ কথা ক'লোঁ সেইদিনা তেওঁ আহি মোবাইলটো বিচাৰিছে। বিচৰাত মই মোবাইলটো দিলোঁ, দি কিনে মই তাক ক'লোঁ মোবাইলৰ ৰিচাৰ্জ নাই, ৰিচাৰ্জ হৈ গৈছে, তেওঁ মোবাইলটো তেনেকৈ লৈ থাকিল। তাৰপিছত মই তেওঁক ক'লোঁ, তুমি বোলে মেডিকেলত গুৱাহাটী যোৱাৰ আগতে তুমি বোলে মোবাইলটো বিচাৰিছিলে, কি কৰিলা হয় তুমি মোবাইলটো এনেকৈ ক'লোঁ। তেতিয়া তেওঁ ক'লে, কি কৰিলোঁ হয়, মই তোমাকে মেছেজ কৰিলোঁ হয় এনেকৈ কৈছে। তাৰপিছত মই তেওঁক ক'লোঁ, তুমি যে মেডিকেলত আছিলা, তোমাৰ কি মা আৰু মোৰ কাৰণে মনত পৰা নাছিল, তেওঁ মানে কৈ উঠিলে মোক। তেতিয়া তেওঁ ক'লে, মনত পৰিছিল, মোৰ নিজৰ ওপৰতে বহুত খং উঠিছিল এনেকৈ কৈছিল। সেইদিনা গ'লে এনেকৈ, তাৰপিছত আৰু সেনেকৈ এদিন দেখিলোঁ তেওঁ মানে আহিছে, একদম তেওঁৰ যোনখন আগৰ নতুন বাইকখন নহয় আগৰ বাইকখন চলাই কিনে তেওঁ আহিছে, আহি কিনে মোক ভাত খুজিছে। ভাত খুজোতে মই ক'লোঁ, ভাত আছে আঞ্জা বনাব লাগিব এনেকৈ ক'লোঁ। তাৰপিছত তেওঁ মানে ভৰি চৰি একদম লেতেৰা। তাৰপিছত মই তেওঁ সুধিলোঁ, তুমি ইমান লেতেৰা কিয় হৈ আছে, ভৰিখন কিয় ইমান লেতেৰা হৈ আছে তোমাৰ এনেকৈ ক'লোঁ। তাৰপিছত তেওঁ ক'লে, মই শ্মশানৰ পৰা আহিছোঁ যে সেইকাৰণে ভৰিটোখন লেতেৰা এনেকৈ ক'লে। মানে সেইবোৰ কথা মই সঁচাকৈ ভবাও নাছিলোঁ, কিয় সপোনত দেখিছিলোঁ কিয় নাজানো। তাৰপিছত বাবু, যোনদিনা বাবু জন্মিছে সেইদিনা মানে ৰাতিপুৱা জন্মিছে, সেইদিনা ৰাতিও তেওঁক সপোনত দেখা পাইছোঁ। এটা এনেতো দেখিলে মই আমাৰ ঘৰত নাইবা আমি থকা ৰুমটো সেনেকৈ দেখা পাওঁ। সেইদিনা মানে ৰাতি একদম আন্ধাৰ ৰুম এটা, মই শুই আছোঁ বিচনাখনত, তেওঁ মোৰ ওচৰত আহি কিনে বহি আছে, বহুত তেওঁ এনেকৈ বহি আছে, একো মাত বোল নাই, একো নাই, এনেকৈ বহি আছে। তাৰপিছত যেতিয়া সপোনটো ভাঙিল, তাৰপিছত মই গম পাইছিলোঁ মোৰ অসুখ হোৱা ৰাতিয়ে সেনেকৈ। তাৰপিছত নেক্সট দিনা ৰাতিপুৱা বাবু জন্মিছিল, এনেকৈ দেখিলোঁ, এনেকৈ দেখোঁ তেওঁক সপোনত। তাৰপিছত বাবু জন্মাৰ পিছত বহুত দিন দেখা নাছিলে তেওঁ, তাৰপিছত আৰু দেখা পালোঁ বাবু জন্মাৰ পিছতো এদিন। সেইদিনা তেওঁ আহিছে, আহি কিনে তেওঁ মোক মানে এজন মানুহৰ হ'ব কৈছে, কোন মানুহ সেইটো বাৰু আপোনালোকক নক'মো। তেওঁ মোক কৈছে যে, মই যদি নাথাকোঁ তুমি তাক হ'বা এনেকৈ কৈছে। তাতে মই তেওঁক কৈছিলোঁ, মইতো তোমাৰ ন, মোক বেলেগে কিয় নিজৰ কৰিলোঁ এনেকৈ কৈছিলোঁ তেওঁ। তাতে তেওঁ কৈছে, সি ল'ব তোমাক নিজৰ কৰি, মই জানো এনেকৈ বাৰু। এতিয়া মই তেওঁক সপোনত দেখা নাই এনেকৈ, আৰু তেওঁক সেনেকৈ কেইবামান মই সপোনত দেখিছিলোঁ। সেয়ে মই ভাবোঁ যে তেওঁৰ আত্মাটো আছে মোৰ আশে পাশে, মোৰ ওচৰে পাজৰে কিজনী আছে, মই
আৰু যেতিয়া মানে মোৰ মনটো বেয়া লাগে মই মানে কি ডিচিশ্যন লওঁ কিছু কথা কম নাপালে মই কান্দি কান্দি ভগৱানক কওঁ হৈ আছে মই লোৱা ডিচিশ্যন ল'ব পাৰে তেওঁ থাকিলে তেওঁ মোক ক'লে হয় সেইদিনা ৰাতি তেওঁ ফটো দেখোঁ মই তেওঁ আহি মোক মানে কয় এনেকুৱাকৈ কি কৰিলে ভাল হ'ব বা কোনটো ডিচিশ্যন লৈ যায় সেইটো কৈ থাকিলে মই বিলিভ কৰিছোঁ যে আত্মাটো আছে মোৰ আশে পাশে আছে সেই আপোনালোকক মই কৈছিলোঁ যে আত্মাৰ অস্তিত্ব হ'লে আছে মোৰ আশা থাকে আৰু আপোনালোকে এটা অনুৰোধ কৰোঁ আপোনালোকে যাতে মোক আশীৰ্বাদ কৰে যাতে মই আকৌ যেতিয়াই জন্ম লওঁ সেইটো জন্মতে যাতে মই তেওঁৰে হওঁ সেইটো জন্মত আমি আমাৰ একো সপোন একো আশা পূৰণ কৰিব নোৱাৰিলোঁ নেক্সট জন্ম যদি লওঁ সেই জন্মতে যাতে মই তেওঁ হওঁ আৰু আমাৰ সকলো সপোন সকলো আশা যাতে নেক্সট জন্মটো পূৰণ কৰিব পাৰোঁ সেয়ে বিচাৰোঁ আপোনালোকে যাতে মোক আশীৰ্বাদ কৰে বাৰু আজিলৈ এইখিনি আপোনালোকৰ জনাম বুলি আহিছিলোঁ ভিডিঅ'টো আজিলৈ ইমানখিনি